বজাৰৰ পেকেটত পোৱা যে এই বাদাম চানাবিধ আপোনালোকৰ বাৰু কাৰ কাৰ প্ৰিয় জনাবচোন। আজি মই আপোনালোকৰ আগত একেবাৰে সহজ পদ্ধতি এটা শ্বেয়াৰ কৰিছোঁ এই বাদাম চানাবিধ বনোৱাৰ। ঘৰতে একেবাৰে সহজ পদ্ধতিত বনাব পাৰিব আৰু ঘৰত যেতিয়া বনাব আপোনালোকে খাই চাব বজাৰৰ পেকেটৰ এই চানাবিধ যে পাহৰিয়ে যাব, ইমান বেছি ভাল হয়। একেবাৰে সহজ পদ্ধতি আপোনালোকৰ আগত আজি শ্বেয়াৰ কৰিছোঁ, বহুত বেছি নালাগে, বজাৰ পাকঘৰত পোৱা দুবিধমান বস্তুৰে হৈ যাব মানে। তেন্তেহ'লে বলকচোন আজি মোৰ ভিডিঅ'টোৰ মাজলৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পিংকি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকে গম পালেই মই আজি কি বনাম বুলি ভাবিছোঁ। বজাৰৰ যে পেকেটত পোৱা এই চানাবিধ আপোনালোকৰ বাৰু কাৰ কাৰ প্ৰিয় জনাব দেই, কাৰণ মোৰ বহুত বেছি প্ৰিয় আৰু মই ঘৰতে প্ৰায় বনাই থাকোঁ। আজি ভাবিলোঁ এই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, যিসকলে বনাই নাই খোৱা এবাৰ বনাব পাৰিব আৰু যেতিয়া ঘৰতে বনাব একেবাৰে সহজ পদ্ধতিত আপোনালোকে গমেই নাপাব যে এই চানাবিধ আপোনালোকে ঘৰত বনোৱা বহুত বেছি ভাল হয়। তেনেহ'লে বলকচোন আজি এই ৰেচিপিটো আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ। এই বাদাম চানাবিধ বনাবৰ কাৰণে মই এয়া বাদাম লৈছোঁ, জোখমতে লৈছোঁ, কাৰণ এটা বাটিৰ জোখত লৈছোঁ। মই বাদাম চানা দুবাটি লৈছোঁ, তেতিয়া মানে কি হয় এইখিনি বস্তু যদি জোখত হয় তেতিয়া মানে এই বাদাম চানাবিধ খুব ধুনীয়া পাৰফেক্ট হয়। বাদামখিনি মই এখন চেকনিত থৈ লৈছোঁ কাৰণ বাদামখিনি মই ধুই ল'ব লাগিব আৰু এই ৰেচিপিটো বনাবৰ কাৰণে বাদামখিনি প্ৰথমতে ধুই ল'ব লাগে। ধুই ল'লেহে মানে এই ৰেচিপিটো খুব ধুনীয়া পাৰফেক্ট হয়। কিন্তু বাদামখিনি আগতীয়াকৈ ভাজি ল'ব নালাগে, প্ৰথম ধুই ল'ব লাগিব বাদামখিনি। মই যেনেধৰণে ধুই লৈছোঁ তিয়াই থ'ব নালাগে, মানে ধুই ল'লেই হৈ যাব। এয়া বাদামখিনি মোৰ ধুই হৈ গ'ল। বাদামখিনি কিন্তু আপোনালোকে হাতেৰে একেবাৰে জোৰচে মোহাৰি মোহাৰি নুধুব, তেতিয়া বাকলিটো এৰাই যাব। সেইকাৰণে অলপ অলপকৈ পানী দি পেলাই অকণমান মোহাৰিলেই হৈ যাব। আৰু এই বাদাম চানাবিধত আৰু কি কি সামগ্ৰী দৰকাৰ হ'ব, এইফালে মই যিহেতু দুবাটি বাদাম লৈছিলোঁ সেইকাৰণে এবাটি মই বেচন লৈছোঁ আৰু সেই বাটিটোৰে আধা বাটি লৈছোঁ মই পিঠাগুড়ি। পিঠাগুড়ি দিলে খুব ধুনীয়া ক্ৰিস্পি হয় আৰু ইয়াতে মই জোখমতে নিমখ দিছোঁ, জোখমতে হালধি দি দিছোঁ আৰু লগতে ইয়াতে মই ৰেড চিলি পাউডাৰ অকণ দিছোঁ অকণমান জ্বলা ভাপটা আহিবৰ কাৰণে, আৰু অকণমান দি দিছোঁ মই গৰম মছলা আৰু লগতে অকণমান চাট মছলা দিছোঁ টিঙি টিঙি ভাপ এটা আহিবৰ কাৰণে, আৰু লগতে অকণমান দি দিছোঁ কাশ্মীৰ ৰেড চিলি। এইটো একেবাৰে অপশ্যনেল হয়, আপোনালোকে নিদিওঁ বুলি ক'লে নিদিবও পাৰে। আৰু লগতে চামুচখনৰ চাৰিভাগৰ এভাগ দি দিছোঁ মই বেকিং চ'ডা আৰু লগতে এক চামুচ দিছোঁ মই নেমু ৰস। এই নেমু ৰসটো কিন্তু দিবই, তেতিয়াহে এই ৰেচিপিটো খুব ধুনীয়া পাৰফেক্ট হয়। আৰু এতিয়া মই গোটেইখিনি মিলি যোৱাকৈ হাতেৰে খুব ধুনীয়াকৈ মোহাৰি মোহাৰি সানি লৈছোঁ। আপোনালোকে এনেধৰণে খুব ধুনীয়াকৈ যাতে সকলোখিনি মিলি যায় তেনেধৰণে মোহাৰি মোহাৰি সানি ল'ব। শেষত মই অকণমান হিং ব্যৱহাৰ কৰিছিলোঁ, আপোনালোকে যদি নকৰোঁ বুলি ভাবে নকৰিবও পাৰে। এতিয়া এই তিতা যিখিনি বাদাম মই ধুই লৈছিলোঁ সেই তিতাই তিতাই এই বাদামখিনি এতিয়া মই এই পিঠাগুড়ি আৰু বেচনৰ ওপৰত এনেকৈ দি দিছোঁ আৰু হাতেৰে এনেকৈ সানি দিছোঁ যাতে গোটেই বাদামখিনিৰ গাত এই মিশ্ৰণটো লাগি যায়। খুব ধুনীয়াকৈ সানিব আৰু এতিয়া যদিহে আমাৰ পানী দৰকাৰ হ'ব তেতিয়া অকণমান হাতেৰে ছটিয়াই ছটিয়াই পানী মই ইয়াত মানে সানি থাকিম, বাদামৰ গাত যেতিয়ালৈকে মানে এই মিশ্ৰণখিনি লাগি নাযায়। এতিয়া আপোনালোকে নিশ্চয় ধৰিব পাৰিছে এইখিনি অলপ ড্ৰাই হৈ আছে, সেইকাৰণে ইয়াতে মই গোটেই পানী একেলগতে দিম দিব, হাতেৰে এনেকৈ ছটিয়াই ছটিয়াই বাদামখিনি এনেকৈ সানি থাকিব। এতিয়া মই তেনেধৰণেই গোটেই বাদামখিনি গাতে পানী ছটিয়াই ছটিয়াই এনেকৈ সানি থাকিম যাতে এই মিশ্ৰণটো গোটেই বাদামৰ গাতে লাগি যায়। আৰু এটা টিপছ আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ, এই বাদামখিনিৰ ওপৰত এটা ডিম যদি ভাঙি দিওঁ বুলি ভাবে ভাঙিও দিব পাৰে, তেতিয়াও আৰু বেছি ভাল হয়। যেতিয়া তেলত দি দিয়া হয় তেতিয়া আৰু বেছি ফুলি যায়। মই অৱশ্যে ডিম ভাঙি নিদিওঁ, আমাৰ ঘৰত ডিম ভাঙি দিলে ইমান ভাল নাপায় সেইকাৰণে মই নাই দিয়া, আপোনালোকে যদি ভাঙো বুলি ভাবে ভাঙি দিব পাৰে। আৰু এয়া চাওক গোটেই বাদামখিনিৰ গাতে এই মিশ্ৰণটো লাগি গৈছে আৰু ওপৰত যে অলপ ৰঙা ৰঙা দেখিছে সেই ৰঙা ৰঙাখিনি আচলতে বাদামৰ বাকলিহে, হাতেৰে এনেকৈ সানি দিওঁতে অকণমান এৰখাই গৈছিলে যিহেতু তিতি আছিলে যে। এতিয়া মই এয়া জুইকুৰা জ্বলাই পেলাই কেৰাহীখন পাতি দিছোঁ, বাদামখিনি ভাজি ল'ম এতিয়া। কেৰাহীখন গৰম হ'লত মই এতিয়া ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ,
রিফাইন তেল আপনাদের কমকেও ব্যবহার করব পারে বা আপনার ওপর কথা কিমান ব্যবহার করব পারে এয়ার কিন্তু মিঠা তেল ব্যবহার নকব মিঠা তেলে ইমান ভাল নহব আর তেলখিনি বহুত বেশি গরম হব লাগে বাদাম এটা দিয়ে চাব যদি বাদামটো দিয়ার পাছত তলরপরা অকনমান বুবনি উঠিছে সেইটো পর্যায়তে আপনাদের এই বাদামখিনি ভাজিব বহুত বেশি তেলখিনি গরম করে নলব এতিয়া মানে কি হব বাদামগিটা মানে হেৰি নহব না ভাজ নেখাব উপরখিনি ভাজ খাব এই কারণে আপনাদের কম মানে তাপতে ভাজিব আর এয়া সব খুব ধুনিয়াকে এয়া তলপা এখাইও গেছে আর উপরলে খুব ধুনিয়াকে উঠিও আহিছে এই বাদামখিনি ভাজি থাকোতে যেতিয়া তেলত দিয়ার পাছত বাদামখিনিৰ পৰা অকনমান কিটিক কিটিক ভজা শব্দ এটা আহে সেই তেতিয়াই গম পাব যে বাদামখিনি খুব ধুনিয়াকে ভাজ খাই গৈছে প্রথমখিনি বাদাম ভজা হয়ে গেছে আপনাদের নিশ্চয় দেখিলে পাকঘর থাকা সেই দুটা বা তিনটামান সামগ্রীর এই বাদাম চানাটো খুব ধুনিয়াকে সহজতে ঘরতে হয়ে যায় আপনাদের এবার ট্রাই করে চাব নিশ্চয় গম পাব কিমান বেশি ভাল হয় খাবলে আর আবেলি চাহর লগতে হোক বা রাতেপুয়াই হোক বা এনেই হলেও লড়া ছলীক দিবলেও হলেও বহুত বেশি ধুনিয়া হয় খাবলে আর তাহাতে লড়া ছলীবিলাকেও খায় বহুত বেশি ভাল পাব এতিয়া মই গোটেইখিনি তেনেধৰণে ভাজি লৈছোঁ প্ৰথমখিনি ভজাৰ পিছত আপোনালোকে কেৰাহীখন অকণমান দেৰি নমাই দিব তেতিয়া তেলৰ যিটো টেম্পাৰেচাৰ সেইটো অকণমান ল' হৈ যাব তেতিয়া খুব ধুনীয়া হ'ব বাদামকেইটা ভাজিলে তাৰপিছত আকৌ জুইতে উঠাই পেলাই বাদামখিনি দি দিব তেনেধৰণে কৰিব এতিয়া আকৌ দ্বিতীয়খিনিও ভজা হৈ গ'ল আচলতে প্ৰথমখিনি ভজাৰ পিছত তেলখিনি সম্পূৰ্ণ গৰম হৈ যায় যে সেইকাৰণে অলপমান সময় নমাই দিব তেতিয়া তেলখিনি খুব ধুনীয়াকৈ মানে একদম ল' তাপমাত্ৰালৈ আহি যাব তেতিয়া বাদামখিনি তেতিয়া ক্ৰিস্পি হ'ব ধুনীয়াকৈ নহ'লে ভিতৰটো নিসিজিব বাহিৰটো সিজিব তেনেকুৱা হ'ব মানে বাদামটো হেমেকি থাকিব মানে সেইকাৰণে কৈছোঁ আৰু এই চানাবিধত বাদামটো হেমেকি থাকিলে ভাল নালাগিব বাদামটো পুৰা সম্পূৰ্ণ ভাজ খাব লাগিব তেতিয়াহে বেছি ভাল লাগিব এতিয়া ইয়াত দিছিলে মই অলপ অলপকৈ ভাজি পেলাই মোৰ প্ৰায় ভজা হৈ গৈছেগৈ আৰু এয়া মোৰ গোটেইখিনি বাদাম ভজা হৈ গৈছে আৰু এতিয়া মই এই কেৰাহীখন নমাই থৈছোঁ আপোনালোকক মই দেখাম বাৰু কিমান ধৰণে ক্ৰিস্পি হৈ গৈছে চাউণ্ডখিনি গম পাইছে চাগে বাদামখিনি কিমান ধৰণে ক্ৰিস্পি হৈ গৈছে আৰু ইয়াত দিবৰ কাৰণে এটা মচলা প্ৰস্তুত কৰি ল'ম যিহেতু বজাৰৰ ষ্টাইলত বনাব লাগিবতো সেইকাৰণে ইয়াতে এটা বাতিত প্ৰথমতে ধনিয়া গুড়ি অলপ লৈছোঁ অকণমান দি দিছোঁ ৰেড চিলি লগতে দি দিছোঁ অকণমান গৰম মচলা আৰু লগতে অকণমান দি দিছোঁ কাশ্মীৰ ৰেড চিলি কালাৰটো কাৰণে আৰু অকণমান চাট মচলা দিছোঁ লগতে অকণমান দি দিম এয়া ক'লা নিমখৰ ফ্লেভাৰটো ভাল হয় আৰু লগতে এয়া অকণমান টমেট' পাউডাৰ দি দিছোঁ নৰ চুপৰ যিটো টমেট'ৰ চুপৰ যিটো পেকেটৰ পাউডাৰ সেই পেকেটৰ পাউডাৰটো দি দিছোঁ আৰু এইখিনি সম্পূৰ্ণৰূপে লৰাই মানে সানি লৈছোঁ যিহেতু গোটা গোটা অলপ বান্ধি আছে মচলাখিনি সেইকাৰণে মিলাই লৈছোঁ গোটেইখিনি আৰু এতিয়া মই এইখিনি গোটেইখিনি ইয়াত ঢালি দিম বাদামখিনিৰ ওপৰত আৰু তেতিয়া এই বাদামৰ টেষ্টটো আৰু বেছি ভাল লাগে যিহেতু বজাৰৰ যিটো বাদাম চানা সেই পেকেটৰ সোৱাদতে এই বাদাম চানা ঘৰত বনোৱা বাদাম চানাবিধ খাবলৈ একেই হ'ব মানে এতিয়া ইয়াত দিছেনে গোটেই বাদামখিনিৰ ওপৰত এই মচলাটো মই ঢালি দিছোঁ আৰু এতিয়া লৰাই পেলাই আপোনালোকে পৰিৱেশন কৰিব বজাৰৰ পেকেটৰ বাদামটোতকৈও এই বাদামটো বেছি ভাল হ'ব খাবলৈ ইয়াৰে এটা বাদাম লৈ পেলাই মই আপোনালোকক ভাঙি দেখাইছোঁ এয়া চাওক মই ভাঙি দেখাইছোঁ ইয়াত দেখিছেনে খুব ধুনীয়াকৈ ভাগ খাই গৈছে কিমান ধুনীয়াকৈ ক্ৰিস্পি হৈছে আজি বাৰু বাদাম চানাৰ এই ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে যদিহে ভাল লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো যে ইমানখিনিলৈকে চালে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ